হেল্ল' গাইজ, নমস্কাৰ, স্বাগতম জনাইছোঁ মই দীপিকাই আপোনালোকক মোৰ ইউটিউবৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি। আজি উৰুকা, এয়া মোৰ আজি উঠা দেৰি হ'ল, গতিকে এয়া মই কাপোৰ ধুই আছোঁ আৰু ল'ৰাটোৱে মনে মনে ভিডিঅ' কৰি আছিলে, মই গম নাপাওঁ ভিডিঅ' কৰা বুলি। হেৰি বেজিটো মাৰি আছো, গাইজ। এয়া আজি উৰুকা আৰু উৰুকা দিনাখনহে আমাৰ সান্দহ খুন্দা গৈছে, কাৰণ কোনোদিন উৰুকা দিনাখন সান্দহ নুখুন্দোৱেই। আমাৰ ওচৰৰ মানুহ এজন ঢুকোৱাৰ বাবে আজি এয়া সান্দহ খুন্দিছোঁ। তিলপিঠা কালিয়ে বনোৱা গ'ল। এয়া বাইদেউ বনাই আছে ধূপ পিঠা। এই ধূপ পিঠাটো পিঠাগুড়ি আৰু মিঠৈ দি পেলাই বনোৱা হয়। বাইদেউ ফটাফট বনাইছে কাৰণ বাইদেউ ঘৰলৈ যাবগৈ। মোৰ গাটো ভাল নাই কাৰণে বাইদেউ আহি পেলাই বনাই দিব লগা হ'ল পিঠাখিনি। তিলপিঠাটো বাইদেউ বনাই দিছেহি আৰু মই ভিতৰত লাগি আছোঁ। মই বনাই আছোঁ গাহৰি মাংস, আপোনালোকক অকণমান দেখুৱাম, চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো। বাইদেউ কৈছে তোৰ বেমাৰী গাই আকৌ ভিডিঅ' কৰিবলৈ নেৰ বুলি কৈছে, মই তাকে মানে চাউণ্ডটো দিয়া নাই গতিকে। গাইজ, মোৰ গাহৰি মাংস বনাই হৈ গ'ল। এতিয়া আমাৰ গোসাঁই আৰু ভাগিনটোৱে কি কৰি আছে অকণমান দেখুৱাইছোঁ, চাই থাকক। সিহঁতৰ উৎপাতটো চাব দেই। গাইছ, এয়া চাওক, আমাৰ মায়ে বাহি বজাৰ আছে এনেই মিছামিচিত। এয়া চাওক টিপিত টাপাৰ লাইট, এয়া হৈছে এই আমাৰ ডেক। কিবা কোৱা, হেল্ল' গাইজ, এয়া এতিয়া 11টা বাজিবই হ'ল। আমি ভেলাঘৰত 11টা বজালৈকে থাকিলোঁ জুই পোৱাকৈ, আৰু চব এতিয়া শুবলৈ গুচি আহিলে। ভেলাঘৰত থাকিব নোৱাৰোঁ কাৰণ বহুত ঠাণ্ডা, আৰু এই ভিডিঅ'টো কেতিয়া দিব পাৰোঁ তাকো ঠিক নাই। গাইজ, ইমানতে মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব নাপাহৰিব, আৰু তেনেহ'লে গুড নাইট, শুভৰাত্রি, সকলো ভালে কুশলে শুই থাকক। সাবস্ক্রাইব কৰি দিব, আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰি ল'ব, আৰু ভিডিঅ'টো কেতিয়া দিব পাৰোঁ তাৰ কোনো ঠিক নাই, তথাপিও সোনকালে দিবলৈ চেষ্টা কৰিম।